নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত্বা হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ হ'লে আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো ছাব্বিছ হাজাৰ চাৰিশ ওলালে প্ৰায় চল্লিছ হাজাৰ পঞ্চাছ হাজাৰ চাকৰি ইণ্টাৰভিউ বিভিন্ন পৰ্যায়ত চলি আছে অলৰেডি আমাৰ 85,000 এডভাৰটাইজ হৈ গ'ল কালিটোকে ধৰি হোৱা নাই কিন্তু 85,000 এডভাৰটাইজ হৈ গ'ল ন মাহৰ ভিতৰত আৰু 15,000 এডভাৰটাইজ হ'লে আমি 1,00,000 পাইছোঁ দৰ্শকসকল আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ হিমন্ত বিশ্ব শৰ্মাই যি কয় তাকে কৰে বদৰুদ্দিন আজমলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট হয় এ আই ইউ ডি এফৰ প্ৰধান বদৰুদ্দিন আজমল হিমন্ত বিশ্ব শৰ্মাৰে গোপন সম্পৰ্ক আছে বদৰুদ্দিন আজমলৰ হিমন্ত বিশ্ব শৰ্মাই যি ক'বলৈ কয় সেয়াই কয় বদৰুদ্দিন আজমলে বদৰুদ্দিন আজমল যেতিয়ালৈকে প্ৰাসংগিক হৈ থাকিব তেতিয়ালৈকে শাসনত থাকিব বিজেপি নিৰ্বাচনৰ পূৰ্বে সদায় উগ্ৰ সম্প্ৰদায়ক মন্তব্য কৰে বদৰুদ্দিন আজমলে নিজৰ ভৱিষ্যত সুৰক্ষিত কৰিবৰ কাৰণে চিনেমাৰ আশ্ৰয় লৈছে বিজেপিয়ে চিনেমাক চিনেমাৰ দৃষ্টিভংগীৰে চাব লাগে চিনেমাক ৰাজনীতিকৰণ কৰাটো বেয়া বুলি মন্তব্য কৰিছে মই ক্ষমতাৰ কাৰণে ৰাজনীতি কৰা নাই এ জে পি শাসনলৈ আহিলে 60-65 বছৰৰ ভিতৰত মই সন্যাস ল'ম বুলি মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এজেণ্ট হয় এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমল এইবুলি মন্তব্য কৰিছে এ জে পিৰ লুৰিণজ্যোতি গগৈ হিমন্ত বিশ্ব শৰ্মাৰে গোপন সম্পৰ্ক আছে বদৰুদ্দিন আজমলৰ ইয়াৰ লগতে দৰ্শকসকল দুই নম্বৰ খবৰটি হৈছে ভয়ংকৰ গতি ঢাক পাইছে অসমীয়া লোকৰ সংখ্যা প্ৰতিগৰাকী অসমীয়াক প্ৰকৃত ভাৰতীয় হোৱাৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমীয়া জাতিৰ সন্মুখত ভয়ংকৰ প্ৰত্যাহ্বান আৰু 30 বছৰ ভালদৰে জীয়াই থাকিব লাগিব অসমীয়া জাতি যদিও জাতিৰ সন্মুখত থাকিব প্ৰত্যাহ্বান জনগাঁথনি সমস্যাই বৃহৎ প্ৰত্যাহ্বান অসমীয়া জাতিৰ সন্মুখত এন আৰ চি সমষ্টি নিৰ্ধাৰণ প্ৰক্ৰিয়াৰে 10 বছৰ জীয়াই থাকিব কিন্তু সেয়া দীঘলীয়া নহয় দেওবাৰে অসমীয়া জাতিৰ ভৱিষ্যতক লৈ এনেদৰে মন্তব্য কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত এক সভাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লগতে কয় যে ভয়ংকৰ হাৰত হ্ৰাস পাইছে অসমীয়া লোকৰ সংখ্যা বিপৰীতে চৰচাপৰি অঞ্চলত অধিক হাৰত জনসংখ্যা পিছে ইয়াৰ বাবে জনসংখ্যা নিয়ন্ত্ৰণ আইন শেষ সমাধান হ'ব নোৱাৰে জনসংখ্যা নিয়ন্ত্ৰণৰ বাবে এক পদ্ধতিগত উপায় অৱলম্বন কৰাৰ কথাও জানিবলৈ দিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে শিক্ষা স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰকৃত ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে সমস্যা সমাধান নহয় বুলি স্পষ্ট মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সেয়েহে মুখ্যমন্ত্ৰীৰ আহ্বান প্ৰকৃত ভাৰতীয় হওক প্ৰতিগৰাকী অসমীয়া প্ৰকৃত ভাৰতীয় হ'লে জাতি জীয়াই থাকিব অসমীয়া নহ'লে অসমীয়াৰ সন্মুখত ভয়ংকৰ বিপদ ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে দুদিনীয়া ভাৰত বন্ধৰ ঘোষণা বেংক কৰ্মচাৰীৰো সমৰ্থন ট্ৰেড ইউনিয়নসমূহে কেন্দ্ৰীয় চৰকাৰৰ নীতিৰ বিৰুদ্ধে দুদিনীয়া ভাৰত বন্ধৰ ঘোষণা কৰিছে আৰু এই বন্ধক সমৰ্থন জনাই বেংক ইউনিয়নসমূহেও সেই দিন দুটাত ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণৰ সিদ্ধান্ত লৈছে বেংক ইউনিয়নসমূহে কয় যে তেওঁলোকে ৰাজহুৱা খণ্ডৰ বেংকসমূহৰ ব্যক্তিগতকৰণ আৰু বেংকিং আইন 2021ৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব ভাৰতীয় ষ্টেট বেংকে গ্ৰাহকসকলক জনাইছে যে 28-29 মাৰ্চত বেংকিং সেৱা বন্ধ থাকিব অৰ্থাৎ আজি আৰু কাইলৈ বেংকিং সেৱা বন্ধ থাকিব কেন্দ্ৰীয় ট্ৰেড ইউনিয়নৰ যুটীয়া মঞ্চই সোমবাৰ আৰু মঙলবাৰে চৰকাৰৰ নীতিসমূহক কৰ্মচাৰী বিৰোধী বুলি অভিহিত কৰি দেশজুৰি ধৰ্মঘটৰ আহ্বান জনাইছে অল ইণ্ডিয়া বেংক এমপ্লয়িজ এছ'চিয়েশ্যনে এই ধৰ্মঘটক সমৰ্থন জনাইছে এই কৰ্মচাৰী সংগঠনবোৰ 22 মাৰ্চত মিলিত হৈছিল সকলো ৰাজ্যতে তেওঁলোকৰ প্ৰস্তুতিৰ বুজ লোৱাৰ পিছত দুদিনীয়া ধৰ্মঘট ঘোষণা কৰা হৈছিলে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী বিৰোধী কৃষক বিৰোধী জনতা বিৰোধী আৰু ৰাষ্ট্ৰ বিৰোধী নীতিৰ বিৰুদ্ধে ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিব ইফালে 2021ৰ কেন্দ্ৰীয় চৰকাৰৰ বাজেটত আৰু দুটাকৈ চৰকাৰী বেংক ব্যক্তিগতকৰণ কৰাৰ সিদ্ধান্তৰ বিৰুদ্ধে বেংক ইউনিয়নসমূহে প্ৰতিবাদ সাব্যস্ত কৰিব ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে ভাৰতৰ শক্তি কিমান
140খন দেশৰ ভিতৰত ভাৰতৰ স্থান চতুৰ্থ বৰ্তমান ইউক্রেন আৰু ৰাছিয়াৰ মাজত যুদ্ধ হৈ আছে তাৰ মাজতে যদি চীনে ভাৰতক এটেক কৰে তেনেহলে ভাৰতৰ শক্তি কিমান ভাৰতে টক্কৰ দিবলৈ পাৰিবনে ভাৰতে যুদ্ধ কৰিবলৈ পাৰিবনে বৰ্তমান ভাৰতৰ শক্তি কিমান এই মুহূৰ্তত জনাবলৈ চেষ্টা কৰিছো ভাৰতৰ শক্তি কিমান 140খন দেশৰ ভিতৰত ভাৰতৰ স্থান চতুৰ্থ নম্বৰত সেনাবাহিনী বায়ুশক্তি নৌশক্তি আৰ্থিক অৱস্থা প্ৰাকৃতিক সম্পদ আমেৰিকা ৰাছিয়া আৰু চীন ভাৰত ভাৰত 4 নম্বৰত আছে প্ৰথম স্থানত আছে আমেৰিকা 2 নম্বৰ স্থানত আছে ৰাছিয়া 3 নম্বৰত আছে চীন 4 নম্বৰ স্থানত আছে ভাৰত যদি পাকিস্তান আৰু চীন লগ লাগি ভাৰতক এটেক কৰে যুদ্ধ কৰে ভাৰতে কিমানখিনি আগবাঢ়িবলৈ পাৰিব কিমানখিনি যুদ্ধ কৰিবলৈ পাৰিব আৰু তাৰ লগতে আছে জাপান আছে পঞ্চম নম্বৰত পাকিস্তান আছে নৱম নম্বৰত দেশ এখন দেশৰ শক্তি সৈন্য বাহিনীৰ ওপৰত নিৰ্ভৰ কৰে ভাৰতৰ সৈনিকৰ সংখ্যা হৈছে 1450,000 সৈনিক আছে ভাৰতত আৰু চীনত আছে 21,00,000 সৈনিক আমেৰিকাত আছে 1,300,000 ৰাছিয়াত আছে 800,000তকৈ অলপ বেছি ভাৰতৰ পেৰামিলিটাৰী 250,000 আছে ভাৰতৰ পেৰামিলিটাৰী 250,000 পৰ্যন্ত আছে ভাৰতত ভাৰতৰ হাতত আছে 4,614খন শক্তিশালী টেংক যিহেতু প্ৰয়োজন হয় আপোনালোকে বৰ্তমান দেখি আছে ইউক্ৰেইন আৰু ৰাছিয়াৰ যুদ্ধৰ মাজত আমাৰ ভাৰতত আছে অৰ্জুন 1A টেংক EX T90 ভীষ্ম T-72 অজয় এইকেইখন টেংক আছে আমাৰ ভাৰতবৰ্ষত তাৰ লগতেই 150 আৰ্টিলাৰী 4,060 ফিল্ড আৰ্টিলাৰী 266 ৰকেট প্ৰজেক্টৰ আছে আমাৰ ভাৰতবৰ্ষত তাৰ লগতে স্মাৰ্ট 95 পিনাকা BM-EX ভাৰতৰ বায়ুশক্তি বিশ্বৰ চতুৰ্থ সৰ্ববৃহৎ আমেৰিকা ৰাছিয়া চীনৰ তুলনাত পিছুৱাই আছে ভাৰতে আমেৰিকা 4 গুণ ৰাছিয়া 2 গুণ শক্তিশালী চীনৰ আছে 281 এটেক হেলিকপ্টাৰ ভাৰতৰ আছে 37খন এটেক হেলিকপ্টাৰ আপাচি M-60 ৰোমিঅ' চিনুকো আছে আমাৰ ভাৰতবৰ্ষত ভাৰতৰ মুঠ এয়াৰক্ৰাফ্ট আছে 2182 ফাইটাৰ এয়াৰক্ৰাফ্ট আছে 900 জাগুৱাৰ মিৰাজ MiG-21 MiG-29 তাৰ লগতে সুখয় 30 জাগুৱাৰ মিৰাজ MiG-21 MiG-29 সুখয় 30 ৰাফেল বিমান আছে 37খন আমাৰ ভাৰতবৰ্ষত তাৰ লগতে তেজাছ আছে 83খন 564 কম্বেট এয়াৰক্ৰাফ্ট আছে 130 ডেডিকেটেড এটেক এয়াৰক্ৰাফ্ট আছে আমাৰ ভাৰতবৰ্ষত আছে 71 স্পেচিয়েল মিছন এয়াৰক্ৰাফ্ট আছে আমাৰ ভাৰতবৰ্ষত 405 হেলিকপ্টাৰ ভাৰতৰ হাতত বৰ্তমান আছে আমাৰ ভাৰতবৰ্ষৰ আগৰ তুলনাত বহুত শক্তিশালী ৰূপত বৰ্তমান আছে এতিয়া বৰ্তমান বেলেগ এখন দেশে আমাৰ ভাৰতত যুদ্ধ কৰিবলৈ হ'লে 10 বাৰ পৰ্যন্ত ভাবিব লাগিব যিহেতু আমাৰ ভাৰতবৰ্ষত বহুতো বৰ্তমান অস্ত্ৰ শস্ত্ৰ আছে ভাৰতৰ নৌশক্তিত মুঠ জাহাজ হৈছে 285 আমাৰ নৌশক্তিত আছে 285খন জাহাজ ভাৰতবৰ্ষত এয়াৰক্ৰাফ্ট কেৰিয়াৰ আছে 2খন 17খনকৈ ছাবমেৰিন আছে ভাৰতত যিহেতু যি পৰমাণু অস্ত্ৰ শস্ত্ৰ কঢ়িয়াই নিব পৰা ছাবমেৰিন 17খনকৈ আছে আমাৰ ভাৰতবৰ্ষত সেইটো কাৰণে বেলেগ দেশে চীন দেশে হওক বা পাকিস্তানী হওক আমাৰ ভাৰতবৰ্ষত যুদ্ধ কৰিবলৈ হ'লে 10 বাৰ পৰ্যন্ত ভাবিবলৈ লাগিব যিহেতু আমাৰ ভাৰতবৰ্ষত আগতকৈ বহুত শক্তিশালী হৈ পৰিছে 10 ডেষ্টিয়াৰ 30 ফ্ৰিগেটছ 19 কৰভেট 3খন মাইনৱাৰ ফেয়াৰ আছে আমাৰ ভাৰতবৰ্ষত ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে পাৰ্লাৰ নামত পুনৰ দেহ ব্যৱসায় গ্ৰাহকৰ বেশত গৈ সকলো ধৰা পেলালে পুনৰ পাৰ্লাৰ নামত দেহ ব্যৱসায় আৰক্ষীৰ জালত হাতেলতে ধৰা পৰিল 4গৰাকী মহিলাসহ মুঠ 6গৰাকী লোক সাধাৰণ লোকৰ বেশেৰে গৈ ধৰা পেলালে সকলো এই ঘটনা ৰাজধানী দিল্লীৰ চাহদৰা নগৰ আৰু আনন্দ বিহাৰত আৰক্ষীয়ে এই সফলতা লাভ কৰে স্থানীয় আৰক্ষীয়ে গ্ৰাহকৰ বেশত গৈ হাতে লোটে ধৰা পেলাই 6গৰাকীকৈ লোকক এখন পাৰ্লাৰত স্পা কৰাবৰ বাবে গৈ পাৰ্লাৰৰ মেনেজাৰৰ সৈতে কথা বতৰা পাতি 500 টকাত দাম দৰ হয় পাছত এটা কেবিনলৈ এগৰাকী মহিলাসহ গ্ৰাহকৰূপী আৰক্ষীক পঠাই দিয়ে আৰু সেই মহিলাই ভিতৰত পুনৰ 1,000 টকাৰ বিনিময়ত দেহা বেহাৰ কথা কয় তেতিয়াই সুবিধা বুজি অন্য আৰক্ষীয়ে খবৰ দি সেই মেনেজাৰৰ সৈতে মহিলাগৰাকীক আটক কৰে
আনহাতে আন এক ঠাইত পাৰ্লাৰৰ সলনি ঘৰৰ ভিতৰতে দেহ ব্যৱসায় চলাই থকা এগৰাকী 45 বয়সীয়া মহিলাসহ এজন যুৱক আৰু দুগৰাকী 23 আৰু 21 বছৰীয়া বৰ্ষীয় যুৱতীক আটক কৰে। সেইবোৰো গ্ৰাহকৰ বেশত গৈ আৰক্ষীয়ে ধৰা পেলাই চাৰিগৰাকীকে বৰ্তমানে কেওগৰাকীকে থানাত ৰাখি সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে। ইয়াৰ লগতে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে টেটৰ চাকৰিতকৈ ৰিলায়েন্সত চাকৰি কৰাটো গৌৰৱৰ কথা। টেটৰ চাকৰিতকৈ ৰিলায়েন্সত চাকৰি পোৱাটো গৌৰৱৰ কথা বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে। টেটৰ শিক্ষাতকৈ ৰিলায়েন্সৰ দৰমহাই ভাল। টেটত চাকৰি কৰাসকলে 50,000তকৈ অধিক দৰমহা নাপায়। নতুন প্ৰজন্মক উদ্দেশ্যি এই মন্তব্য মুখ্যমন্ত্ৰীৰ। কলাক্ষেত্ৰত অনুষ্ঠিত সভাত আখাৰীৰ কোম্পানীত চাকৰি কৰিবলৈ পৰামৰ্শ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 8 নম্বৰ খবৰটি হৈছে পাইলট পৰিচালিকাসহ 132 যাত্ৰী হেৰুৱাইছিল প্ৰাণ, পুষ্টি কৰিলে বিমান প্ৰাধিকৰণে। চীনৰ সেই ভয়ংকৰ বিমান দুৰ্ঘটনা, যি দুৰ্ঘটনাৰ সময়ত বিমানখনত আছিল 132গৰাকী যাত্ৰী, লগতে আছিল বিমানখনৰ পাইলট আৰু বিমান পৰিচালিকাসহ মুঠ 6গৰাকী লোক। যি দুৰ্ঘটনাৰ ফলত বিমানখনত থকা সকলো যাত্ৰীয়ে নিহত হোৱাৰ সন্দেহ কৰা হৈছিলে, কিয়নো বিমানখনে প্ৰচণ্ড জোৰে পাহাৰত খুন্দিয়াই ভয়ংকৰ অগ্নিকাণ্ডৰ গ্ৰাসত পৰিছিল। সেই দুৰ্ঘটনাৰে এতিয়া চীনৰ বিমান প্ৰাধিকৰণে প্ৰকাশ কৰা তথ্য অনুসৰি পাইলট আৰু পৰিচালকাসহ মুঠ 132গৰাকী যাত্ৰীয়ে নিহত হৈছিল সেই দুৰ্ঘটনাত, যাৰ ভিতৰত চালকসহ 120গৰাকী যাত্ৰীৰ পৰিচয় উদ্ধাৰ হৈছে। সমতলৰ পৰা 29,000 ফুট উচ্চতাত এই ভয়ংকৰ বিমান দুৰ্ঘটনাটো সংঘটিত হৈছিলে। দৰ্শকসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেকুৱা ধৰণৰ গুৰুত্ব